আৰু আমাৰ জীৱন এটা এটা বাকচৰ মাজত, যোনটোৱে আমাৰ মোবাইলে কণ্ট্ৰল কৰিব, অলৰেডি কণ্ট্ৰল কৰিয়ে আছে। হেই, হোৱাটছ আপ ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল কোৱেষ্ট লাইফ। আজি মই ভাবিলোঁ মই এই ভিডিঅ'টো অসমীয়াতে কৰোঁ, এই ভিডিঅ'টো মই ইংলিছতো কৰিম। চ' লেটছ গেট ষ্টাৰ্টেড। টাইটেলটো চাই আপোনালোকে গম পাইছে, আজিকালি ল'ৰা ছোৱালীয়ে ভিতৰতে বহুত সময় কটোৱা হয়। থেংকছ টু প্ৰযুক্তি বা টেকন'লজি আমি থেংকছ দিব পাৰোঁ, যোনটো কাৰণত আজিকালি ল'ৰা ছোৱালী বাহিৰত ওলাব নোখোজে, বা কিছুমান পৰিস্থিতি এনেকুৱা হৈ গৈছে যে আউটডোৰ্ছত খেলিব জেগা নাই, নেচাৰত লৈ যাবলৈ জেগা নাইকিয়া হৈছে, আৰু টেকন'লজিয়ে আমাক ইমান বিজি কৰি ৰাখিছে কি দিনে ৰাতিয়ে আমাৰ ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি আমি নিজে বিজি। আজিকালি এভাৰেজ শিশুৱে বা ল'ৰা ছোৱালীয়ে 4-7 মিনিটহে বাহিৰত খেলিবলৈ ওলায়, আৰু 7 ঘণ্টাতকৈও অধিক বেছি স্ক্ৰীণৰ আগত সময় কটোৱা হয়, যেনে মোবাইল, টিভি আৰু আইপেড। বাহিৰত খেলা ধূলা কৰা বা প্ৰকৃতিৰ লগত সময় কটোৱা কেৱল উপভোগ্য নহয়, ই প্ৰয়োজনীয়। বহু গৱেষকে এই কথাত একমত যে ঘৰৰ ভিতৰত সময় কটোৱা ল'ৰা ছোৱালীতকৈ বাহিৰত খেলা ধূলা কৰা ল'ৰা ছোৱালী বেছি সুখী, মনোযোগ দিয়াত ভাল আৰু কম উদ্বিগ্নতা প্ৰকাশ কৰে। 1980 চনৰ আৰম্ভণিতে হাৰ্ভাৰ্ড ইউনিভাৰ্চিটিৰ এজন বায়'লজিষ্ট এডৱাৰ্ড অ' উইলছনে এটা থিয়ৰী প্ৰপ'জ কৰিছিল, যোনটো নাম আছিল বায়'ফিলিয়া, য'ত কোৱা হৈছিল যে আমি মানুহবোৰ প্ৰাকৃতিক পৰিৱেশৰ প্ৰতি নেচাৰেলি বা ইনষ্টিংটিভলি আকৰ্ষিত হয়। 21st century পেৰেণ্টছে এই থিয়ৰিটো প্ৰশ্ন উত্থাপন কৰিব, কিয়নো তেওঁলোকৰ ল'ৰা ছোৱালী বাহিৰত খেলাতকৈ ঘৰৰ ভিতৰত বহি চোফাত মোবাইলত গেম খেলা বা টিভিত গেম খেলাটো বেছি প্ৰিফাৰ কৰিব। এইটো ক্ষেত্ৰত টেকন'লজিটো এটা মেইন কাৰণ, কিন্তু ক'ভিডৰ পিছত পেৰেণ্টছসকলো ভয় খোৱা হ'ল নিজৰ ল'ৰা ছোৱালী বাহিৰত উলিয়াবলৈ, পৰিস্থিতি বদলিল আৰু last 2-3 years ঘৰত সোমাই সোমাই আমাৰ ল'ৰা ছোৱালীয়ে মোবাইল খেলিল, টিভি চালে, টিভিত গেম খেলিল, তা অট'মেটিকলি আমাৰ ল'ৰা ছোৱালীৰ হেবিট বদলিল। কাৰণ হেবিট বদলোঁতে অকল 42 days লাগে, যিকোনো কাম আমি যদি 42 days কৰি থাকোঁ, আমি সেই কামটো অট'মেটিকলি আমাৰ হেবিট হৈ যায়। যিমানে জনসংখ্যা বাঢ়িছে সিমানে মহানগৰী ডাঙৰ হৈ গৈ আছে, ঘৰ বনাইছে, বিল্ডিং বনাইছে, প্ৰকৃতিৰ কাৰণে জেগা কমি আহিছে, এদিন গাঁও গৈ মহানগৰী হ'ব, তে ভাবি চাব পাৰে প্ৰকৃতিৰ জেগা কিমান সৰু হৈ গৈ থাকিব। আৰু আমাৰ জীৱন এটা এটা বাকচৰ মাজত, যোনটোৱে আমাৰ মোবাইলে কণ্ট্ৰল কৰিব, অলৰেডি কণ্ট্ৰল কৰিয়ে আছে। চ' ভাবক আমি কোনটো দিশলৈ গৈ আছোঁ, আমাৰ ল'ৰা ছোৱালীক কোনটো দিশত লৈ গৈ আছোঁ। ৰিচেণ্ট অধ্যয়ন এটাই পাইছে যে এইটো অকল আমাৰ ল'ৰা ছোৱালীৰ কাৰণে নহয়, আমি এডাল্টছৰ কাৰণেও বাহিৰত সময় কটোৱাটো বা নেচাৰৰ লগত সময় কটোৱাটো বহুত জৰুৰী। ইয়াৰ বহুত বেনিফিটছ ফিজিকেলি আৰু মেণ্টেলি আছে। যিহেতু এই ভিডিঅ'টো আমাৰ ল'ৰা ছোৱালীৰ বাবে, লেটছ ডিছকাছ দ্য বেনিফিটছ। আমাৰ ল'ৰা ছোৱালীয়ে বাহিৰত খেলা ধূলা কৰিলে বা নেচাৰৰ মাজত সময় কটালে কি কি বেনিফিটছ পাব। ফাৰ্ষ্ট পইণ্ট, ই আত্মবিশ্বাস গঢ়ি তোলে। ইনড'ৰ এনভাইৰমেণ্ট আৰু আউটড'ৰ এনভাইৰমেণ্টৰ পাৰ্থক্যই বেলেগ, আউটড'ৰ এনভাইৰমেণ্টৰ ডাইনেমিক্সে বেলেগ। আউটড'ৰ এনভাইৰমেণ্টত ল'ৰা ছোৱালীয়ে বহুত ইণ্টাৰেক্ট কৰা অপৰচুনিটিজ পায়, যেনে হাইকিং গ'ল, ট্ৰেকিঙলৈ গ'ল, নেচাৰ এক্সপ্ল'ৰ কৰিলে, নেচাৰৰ প্ৰচেছটো নিজৰ চকুৰে দেখা পালে। চ' প্ৰকৃতিক এক্সপ্ল'ৰ কৰা আৰু বাহিৰত খেলা ধূলা কৰা এই প্ৰচেছটোত আমাৰ ল'ৰা ছোৱালীৰ কনফিডেঞ্চ বঢ়োৱাত বহুত সহযোগ হয়। ছেকেণ্ড পইণ্ট, ই সৃষ্টিশীলতা আৰু কল্পনা শক্তি প্ৰসাৰিত কৰে। বাহিৰৰ এক্টিভিটিবোৰত আমাৰ ল'ৰা ছোৱালীয়ে অধিক মুক্তভাৱে চিন্তা কৰিব পাৰে, নিজৰ কাৰ্যকলাপৰ ডিজাইন কৰিব পাৰে আৰু পৃথিৱীখন এটা ইনভেণ্টিভ ৱেত এপ্ৰ'চ কৰিব পাৰে। থাৰ্ড পইণ্ট, ই দায়িত্ব শিকায়। দুৰ্ব্যৱহাৰ কৰিলে বা যত্ন নল'লে জীৱিত বস্তুবোৰ মৰি যায়, আৰু শিশু এজনক নিজৰ পৰিৱেশৰ জীৱিত অংশবোৰ যত্ন লোৱাৰ দায়িত্ব অৰ্পণ কৰিলে তেওঁলোকে বুজি পাব গছ এজোপাক পানী নিদিলে কি হ'ব পাৰে, ফুল এটা সিপাৰে ছিঙি দিলে কি হ'ব পাৰে। ফোৰ্থ পইণ্ট, ই বিভিন্ন উদ্দীপনা প্ৰদান কৰে। আপোনালোকৰ এইটো লাগিব পাৰে যে আপোনালোকৰ ল'ৰা ছোৱালীৰ ভিডিঅ' গেমটো প্ৰকৃতিতকৈ কম উদ্দীপক, কিন্তু বাস্তৱত ই অধিক ইন্দ্ৰিয় সক্ৰিয় কৰে। আপুনি বাহিৰৰ পৰিৱেশবোৰ চাব পাৰে, শুনিব পাৰে, গোন্ধ পাব পাৰে, স্পৰ্শ কৰিব পাৰে। আৰু যিমানে আমাৰ নতুন জেনেৰেশ্যনে বাহিৰত আৰু প্ৰকৃতিৰ লগত কম সময় কটায়, তেওঁলোকৰ ইন্দ্ৰিয়বিলাক সংকীৰ্ণ হৈ পৰে আৰু ইয়াৰ ফলত মানুহৰ অভিজ্ঞতাৰ সমৃদ্ধি হ্ৰাস পায়। ফিফ্থ পইণ্ট, আপোনালোকৰ ল'ৰা ছোৱালীক সক্ৰিয় কৰে। ইয়াত মোৰ ক'বলৈ একোৱেই নাই, বাহিৰত সময় কটালে, বাহিৰত খেলা ধূলা কৰিলে, নেচাৰৰ মাজত সময় কটালে অট'মেটিকলি আপোনাৰ ল'ৰা ছোৱালী এক্টিভ হ'ব, বডি মুভমেণ্ট হ'ব, তেওঁলোকৰ বডিৰ কাৰণে ভাল, তেওঁলোকৰ শৰীৰৰ কাৰণে ভাল, তেজ চলাচল হ'ব, তেজ চলাচল হ'লে ব্ৰেইনৰ কাৰণে ভাল, হাৰ্টৰ কাৰণে ভাল, গোটেই বডিৰ কাৰণে ভাল। আৰু বডিৰ এক্টিভিটি বাঢ়িলে দেখা গৈছে যে মনৰ ফোকাছ বাঢ়ে, যোনটো আমাৰ আজিকালি ADHD বুলি এটা টাৰ্ম আহিছে, এটেনশ্যন ডেফিচিট হাইপাৰ এক্টিভিটি ডিছৰ্ডাৰ।
যোনটো আজিকালি সৰু ল'ৰা ছোৱালী আৰু এডাল্টছৰ মাজতো পোৱা হৈছে, কাৰণ আমাৰ লাইফষ্টাইলৰ কাৰণে সেইটোত বহুত হেল্প কৰে। সো এক্সাৰচাইজ আৰু এক্টিভিটিটো থাকিবই লাগে। মোৰ ভিডিঅ'বিলাকত আপোনালোকে পাই আহিছে আৰু পাই থাকিব, কৈ আহিছোঁ আৰু কৈ থাকিম। ছিক্স পইণ্ট, তেওঁলোকক ভাবিবলৈ বাধ্য কৰে। প্ৰকৃতিয়ে ল'ৰা ছোৱালীৰ বাবে এক অনন্য আচৰিত ভাৱ সৃষ্টি কৰে যিটো আন কোনো পৰিৱেশে দিব নোৱাৰে। ঘৰৰ পিছফালৰ চোতালত আৰু উদ্যানত প্ৰতিদিনে প্ৰাকৃতিকভাৱে ঘটা পৰিঘটনাবোৰে ল'ৰা ছোৱালীক পৃথিৱী আৰু ই সমৰ্থন কৰা জীৱনৰ বিষয়ে প্ৰশ্ন কৰিবলৈ বাধ্য কৰে। ছেভেন পইণ্ট, ই মানসিক চাপ আৰু ভাগৰ কমায়। বাহিৰত খেলা ধূলা কৰিলে আৰু প্ৰাকৃতিক পৰিৱেশত আমাৰ ব্ৰেইনত অট'মেটিকেলি হেপী হৰম'নছ ৰিলিজ হয়, যোনটোৱে আমাৰ মনৰ চাপ আৰু ভাগৰ হ্ৰাস কৰে। সো পেৰেণ্টছ, মই জানো ফোন, টিভি, আইপেড, এই স্ক্ৰীণ টাইমবোৰ বহুত ইজি আৰু পপুলাৰ চইচ, কিন্তু বাহিৰৰ খেলাৰ বাবে সময় নিৰ্ধাৰণ কৰাটো গুৰুত্বপূৰ্ণ। সো মই আশা কৰিছোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু কথাখিনি লৈ নিজৰ জীৱনত এপ্লাই বা ইমপ্লিমেণ্ট কৰিব আৰু চেঞ্জ এটা আনিবলৈ চেষ্টা কৰিব। আৰু কাইণ্ডলি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিলে বিৰাট ভাল পাম। আপোনালোকৰ সময় দিয়াৰ কাৰণে ধন্যবাদ। নমস্কাৰ।